3500 বিচাৰিছে এটো অৰিজিনাল প্ৰাইছ হয় 70000 অনলাইনত জিবিলাক পারচেজ কৰো আমি আ মোৰ তেনেকৈ লাগিছে কি হতে এবিলা গস্তে পঠাই দিয়া নেকি গৈ আছো ফেন্সি বজাৰ ফাৰ্স্ট তাৰ পিছত বন্দন বজাৰ যাম বালু কামাখ্যা গেট লেফট হ্যান্ড সাইডে চাও এইয়া কামাখ্যা গেট এফালে কামাখ্যা মন্দিৰলৈ যাব লাগিব এয়া পাইছো বড়লোকো চিধা চিধা যিটো ৰাস্তা দেখিছে মোৰ লগত মোৰ ভাঞ্জা আছে আজি সি কৈছে কি আগতে বল্টন বজাৰ গৈ আহোঁ বলক তেতিয়াহ'লে বল্টন বজাৰ গৈ আহোঁ এটি ৰোড হৈ পেলাই এইফালে আমি ৰাইট হেণ্ড মৰিব লাগিব বড়লোমুক পাইছো এটি ৰোড হৈ পেলাই বল্টন বজাৰ ওলাম ঘূৰিলোঁ এতিয়া লেফ্ট চাইডে যাম আমি লেফ্ট চাইডে এটি ৰোড হৈ ডাইৰেক্ট বল্টন বজাৰ বিশাল ওলাব পাৰিম এইটো চিধা যাম পোৱা যাব অলপ এটি ৰোড যিখন ফ্লাইঅভাৰ আছে সেইখনৰ নাম হৈছে ৰূপকুঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালা ফ্লাইঅভাৰ এই ফ্লাইঅভাৰ পাইছোঁ পাৰ হৈ পেলাই হেলমেটটো আমি নতুন ইয়াতে লৈ ল'ম এটি ৰোডতে তাৰপিছত বল্টন বজাৰ যাম ডাঙৰ ডাঙৰ ব্ৰেণ্ডৰ জোতা কাপোৰৰ শ্ব'ৰুম কম কম দামতে বহুত উইণ্টাৰ কালেকশ্যন এতিয়া ওলাইছে এয়া দেখুৱাম তো চলিয়ে আগে বঢ়তে হ্যাঁ বনে ৰিয়া কা মেৰে চাহ ভিডিঅ' মে ইয়াতে আৰু যামেই যাম গৈছিলোঁ হেলমেটৰ দোকানত ধুনীয়া হেলমেট এক হেলমেট চাইয়ে থে চাই লোৱাচোন চাই লোৱা বঢ়িয়া বঢ়িয়া হেলমেট আছে ইয়াতে এটা চাই লওঁ দেখাই দিয়কচোন এটা চাই আছোঁ আজি মুঠতে হেলমেট লৈহে এৰিম পইচা নাই লগত তথাপিও কিবাকে ল'ব লাগিব এইটোৱে ল'ব লাগিব হেলমেট লৈ লিয়া হে থেংক ইউ ভাইয়া চলতে হে অভি পল্টন বজাৰটো চবে জানে পল্টন বজাৰ মেইন গুৱাহাটী ৰেলৱে ষ্টেচন হয় তো সেই ৰেলৱে ষ্টেচনৰ মেইন বজাৰটোকে আপোনাক আজি লৈ গৈ আছোঁ এই ভিডিঅ'টো এই আগত মেইন পল্টন বজাৰ যাবলৈ যিটো স্কুৱেৰ আছে আমাৰ লেফ্ট চাইডে যদি গুচি যায় পানী টেংকি ওলাব পাৰিব ৰাইট হেণ্ড চাইডে বিশাল আছে এই ই চাওক লেফ্ট চাইডেদি পানী টেংকি যাব পাৰিব আমি চিধাই গৈ আছোঁ এতিয়া পল্টন বজাৰ অভিমুখে ৰাইট হেণ্ড চাইডে আপোনালোকে বিশালখন দেখিছে তমাম ভিৰ এই চাৰিওফালে পৰিলে চিগনেল পল্টন বজাৰ বজাৰবিলাক চাই থাকিব মাৰ্কেট ষ্টলবিলাক দেখিয়ে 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 পুৰা ষ্টল লাগে হয় লৈ গৈ আছোঁ আপোনালোকক ফাৰ্ষ্ট কপি ব্ৰেণ্ডেড প্ৰডাক্ট দেখুৱাবলৈ মোৰ লগত ভিডিঅ'টো জড়িত হৈ থাকিব এফালে চিধাই গুচি গ'লে উলুবাৰী হৈ ভাঙাগড় হৈ খানাপাৰা ওলাব পাৰিব পাল্টি যদি চিধাই গৈ থাকে আৰু তেতিয়াহ'লে মই লৈ গৈছোঁ আপোনালোকক এটাই নহয় বহুত আছে ইয়াতে ব্ৰেণ্ডেড শ্বুজ তাৰপিছত আৰু জেকেট চেকেট এইবিলাকো পাব দেখাই আছোঁ তাৰ লগে লগে আৰু বহুত কিছুমান সৰু সুৰা বস্তু আছে বহুত কম দামতে বহুত বহুত বস্তু পোৱা যায় ইয়াতে হোলচেল ৰেটতে পোৱা যায় তো মই লৈ গৈ আছোঁ আপোনালোকক বোলক তেতিয়াহ'লে এইখন মাৰ্কেটৰ নাম কি উমাং উমাং মাৰ্কেটত সোমালোঁ আমি পল্টন বজাৰত এইয়া চাওক ইয়াতে চব এইবিলাক ব্ৰেণ্ডেড বস্তুৱে দেখিছোঁ দেখোন ৰ'বা ৰ'বা চাই আছোঁ ৰ'বা শ্বুজ এযোৰ লৈয়ে ল'ম নেকি ধুনীয়া চাই ইমান ধুনীয়া ধুনীয়া দেখাই আছোঁ আপোনালোকক বিউট মিন দিছ ভিডিঅ' ফিল দা এণ্ড আপোনালোককো বিলকুল মজা আনে ৱালা হে ইয়ে চবি চিজে দেখিয়ে চবি ব্ৰেণ্ডেড তো দিখ ৰহা হে লেকিন শায়দ ইয়ে কপি ৱালা হোগা বিকজ দে ডণ্ট হেভ দ্যাট ডিলাৰশ্বিপ জোতাযোৰ ভাল লাগিছে এইযোৰ কিহৰ কি এইটো ইয়াতে বহুত কেইখন দোকান আছে ন এইবিলাক এইবিলাক কি ফাৰ্ষ্ট কপি নেকি ভাইটি অঁ দেখুৱাচোন কি কি ব্ৰেণ্ড আছে কি কি আছে নাইকি এডিডাছ পিউমা চব আছে দেখুৱাচোন দেখুৱা কেইটামান স্পেচিয়েল বস্তু দেখাই দিয়া মোক চাই লওঁ কিবা ভাল লাগিলে লৈ ল'ব পাৰোঁ ডেমত যি আছে সেয়াই আছে ন আৰু ভিতৰ চিতৰ নাই ঠিকে আছে বাৰ্গেইন হৈ যাব আচ্ছা কোৱালিটি আছে বস্তুবিলাক ন লাষ্টিং ভালেই হ'ব এয়া চাওক পিউমা বাহ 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 যে দেখি আপোনালোক বাপ ৰে বাপ বহুত মজা আগে লেকিন ও তো কই পকড় নি সকেগা কপি ওয়ালা হ্যাঁ তোমার কেরে বকিয়া তো দাম আছে না কই বলে চাই না ও এই তোমার নাকি দোকান একদম পুরা বেদ গে হ্যাঁ বহুত বড়িয়া আছে উপর তো আছে নাকি তোমার তাহলে চিড়ি রাখিস আছে এবলা কোর পা আছে তোমার কোর দিল্লি পা না এবলা তো কপি বলি তোমার ধরিবই নোয়ারি মুর তো অনলাইনত জিবিলা পারচেজ করু আমি আ মু তেনেকৈ লাগিছে কি হতে এবিলা কষ্টে পঠাই দিয়া নেকি এই এয়ার জু দেখাছন অ এয়ার জু তারে বেলেগ বেলেগ কালারও আছে নেকি আচ্ছা আচ্ছা কিমান দাম এইটো আচ্ছা আচ্ছা এইটো বাৰ্গেনো হয় আৰু তোমালোকৰ কোৱাতকৈ ন অলপ চলপ বাৰ্গেন হৈ যায় আৰু অঁ এইটো এটা বৰ ধুনীয়া পিচ দেখাইছে এইবিলাক আমাৰ ইয়াতে কিন্তু মেনুফেকচাৰ নহয় এইবিলাক বাহিৰৰ পৰা হয় ইম্পৰ্ট কৰি অনা হয় এইবিলাক এইটো কিমান দাম
3500 বিচাৰিছে এটো অৰিজিনেল প্ৰাইছ হয় 70000 তো সব আৰু মেটেৰিয়েল আৰু আপোনাক কোনেও ধৰিবও নোৱাৰে এটো ডুপ্লিকেট বুলি ধৰিবও নোৱাৰে ডুপ্লিকেট ইন দা সেন্স মাষ্টাৰ কপি ইয়াতে আহিলে আপোনালোকে উমাং মাৰ্কেটত সোমাব সোমালে ভেৰাইটিজ আপোনালোকে কম্পেয়াৰ কৰি পেলাই আপোনালোকে বস্তু লৈ ল'ব পাৰিব এক্সিলেণ্ট সবৰে ওচৰতে তোমাৰ তাতো এইবিলাক আছে ন ভাইটি কপিবিলাক পিয়'ৰ লেডাৰৰো জেকেট চেকেট লাগিলে আপোনালোকে পাই যাব মুঝেতো বিলকুল মজা আ গিয়া আৰু এক এক চিজে সবি উঠা কে লৈকে জানে কা মন হ' ৰা তো আহিব আপোনালোকে উমাং কমাৰ্চিয়েল বুলি পেলাই মেইন পল্টন বজাৰতে এইবিলাক একচুৱেলি সবি জো শ্বুজ আপোনালোক দেখ পা ৰে হ' ইয়ে সবি ইম্পৰ্টেড হে ইয়ে ইয়াহা কা নহি হে ইণ্ডিয়া কা নহি হে ইণ্ডিয়া মেড নহি হে মেটেৰিয়েল কিন্তু একদম জবৰদস্ত মেটেৰিয়েল এইটো সব এইটো 40000 অৰিজিনেল কোনেও ধৰিবই নোৱাৰিব ये अगरनाई मुश्किल है ये डुप्लीकेट है करके पूरे बनाई दिए वस्तु बिलक आज ना अगर फले चाहे हूं वेरी यंग जनरेशन जस्ट दे आर कीपिंग देमसेल्व्स बिजी जस्ट टाइप ऑफ स्टॉल्स हियर रियली अप्रिशिएटिंग आईडी एयर टू दाम किमान ए नीला एयर टू 25 जो दिया दाम ने कुआ दाम दिया दाम ফিক্স প্রাইস নেকি আচ্ছা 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 তথাপি অলপ চলপ আহিলে কমাই দিব আৰু চাওক আপোনালোকক কিমান জোতা দোকান এইবিলাক দেখাই দিম সব ব্ৰেণ্ডেড বস্তু ফার্স্ট কপি ব্ৰেণ্ডেড আপোনাক ইয়াতে ফার্স্ট কপি বুলি ক'ব পিন্ধি যোৱাৰ পিছত কোনেও ক'ব নোৱাৰে না ফার্স্ট কপি বুলি পেলাই সবি ইম্পৰ্টেণ্ট চিজে হে ইয়াহা সচ মে মজা আ গিয়া আৰু ৰিয়েলি এপ্ৰিচিয়েটিং দ্য মেকাৰ হু মেড সচ টাইপ অফ প্ৰডাক্টছ ৱাও কম্পেনী তো মার খা যায়গা মেৰে হিচাপ সে তো মুঝে লাগ ৰা হে কি অনলাইন জো ভি চিজে অভি বিকতে হে তো সবি चीजें ये सब कॉपी ही शायद बिकते होंगे बिकॉज इसमें मुझे डिफरेंट कुछ नहीं लगा एज आई हैड एक्सपीरियंस ये सब असाय মই মানে কি চকু ইয়াৰ পৰা উঠাবই পৰা নাই যে চাইছো জোতাবিলাক চাই মানে যাবৰে মন যোৱা নাই মাষ্টাৰ কপি বা প্ৰপছৰো পাব আপোনালোকে শ্লিপাৰ্ছ শ্লাইডাৰ্ছ লাগিলে একচুৱেলি দুটা বস্তু থাকে এটা মাষ্টাৰ কপি আৰু এটা হৈছে ফাৰ্ষ্ট কপি ফাৰ্ষ্ট কপিটোৰ দামটো অকণমান কম হ'ব আৰু মাষ্টাৰ কপিটোৰ অলপ দামটো বেছি অলমষ্ট নিয়াৰ এবাউট দ্য অৰিজিনেল প্ৰাইচ হয়নে শ্ব'ৰুমত এইটোৰ দাম হৈছে 4000 ৰুপিজ আৰু এওঁলোকে 1500ত দি দিব নমায়না এই দুই দুইটো এটো মই পিন্ধি থকাটোৱে ন একদম ফিক্স হৈ যাও এটো বার্গেনিং নহয় হয়তো এটো হয়তো নাই কোনো এটো আপোনাৰ 1300 এ কি হল 1300 আৰু ইয়াৰে মাষ্টাৰ কপিটো মাষ্টাৰ কপি নহয় মাষ্টাৰ কপি এখনি আছে ইয়াতে আছে না কত আছে খালি আছে এ লে লিয়ে হে হাম লোকনে মানে ভাঞ্জা কে লিয়ে লে লিয়ে হে আপোনালোকে আহিব বৰ ৰেফাৰেন্স দিব আপোনালোকক কিছু হলেও মানে আপোনালোকে ৰেহাই কৰি দিব তো চলিয়ে ইয়াহা সে ফিলহাল নিকলতে হে करिएगा और वीडियो काइंडली शेयर कर दीजिएगा लाइक कमेंट कर दीजिएगा भैया पाइस नेपाली मंदिर आम फेन्सी बजार गति करीडियो तो जड़ित हो थी फेन्सी बजार कई दुकान देखा स्टल देखा यूज बस्तु होटल राजमहल सम्मुख ब्रेंडेड बस्तुए थके माटिर कप चाह और गजा खा लाँ इतना चाह और गजा एकदम माटिर कप एकदम ट्रेडिशनल फील आई जा আজি আৰু ফেঞ্চি বজাৰলৈ নাযাওঁ ভিডিঅ'টো বহুত লম্বা হোৱাৰ কাৰণে আমি এই ভিডিঅ'টো আজি প্ৰথম বজাৰতে সীমাবদ্ধ ৰাখিলোঁ নেক্সট আপোনালোকক দেখুৱাম ফেঞ্চি বজাৰ তো চেনেলটোৰ লগত জড়িত হৈ থাকিব সদায় ভিডিঅ'বোৰ চাই থাকিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব অনুমতি দিয়ক ষ্টে ছেফ ষ্টে কমফৰ্ট টেক কেয়াৰ বাই